কিয় বৃদ্ধি পাইছে নারীজনিত অপরাধ অপরাধ জগতত যুব প্রজন্ম ব্যাংক জালিয়াতির ঘটনাত ব্যর্থ আরক্ষী কিন্তু কিয় আসুতিয়া সাক্ষাৎকারত ডিজিপির বিস্ফোরণ সহস্থনের লোভত বন্দী আজির একাংশ যুব প্রজন্ম কেটামান টকার বাবে অপরাধ জগতত ভরি থবলৈ কুণ্ঠাবোধ নকরে এনে একাংশই কেকুহাব সরবরাহর পৰা চুরি ডকাইতি সকলতে এতিয়া নামি পৰিছে একাংশ যুব প্রজন্ম কিন্তু কিয় প্রাগ নিউজৰে হোৱা এক্সক্লুসিভ সাক্ষাৎকারত আরক্ষী সঞ্চালক প্রধানে কলে এনেকুৱা ল'ৰা ছোৱালী যিবিলাক এটা খেলৰ সময় থাকে তেওঁলোকৰ পঢ়াৰ সময় থাকে ঠিক সেইখিনি সময়ত যাতে তেওঁলোকে নিজস্ব কাম কাজত থাকে গতিকে এনেকুৱা ধৰণৰ কিছুমান আমি অভিভাৱকসকলে বা আমাৰ জ্যেষ্ঠ নাগৰিকসকলে চিন্তা কৰাৰ সময় আহিছে বুলি ভাবোঁ মই এটা কথাই ভাবোঁ যে ছ'চাইটি প্ৰিপেয়াৰ্ছ দ্য ক্ৰাইম দ্য ক্ৰিমিনেল কমিটছ ইট সমাজেহে ক্ৰাইম এটা ব্যৱস্থা এটা কৰাৰ নিচিনা হয় আৰু এইটো এটা ক্ৰিমিনেলে কমিট কৰে গতিকে এই ধৰণৰ বস্তুখিনি আমি চাবৰ কাৰণে মই ভাবোঁ আমি সাময়িকভাৱে কিছুমান ব্যৱস্থা ল'ব লাগিব অসমত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে নাৰীজনিত অপৰাধৰ ঘটনা ইয়াৰ কাৰণ কি কি কয় আৰক্ষী সঞ্চালক প্ৰধানে মানে নাৰীজনিত অপৰাধত ধৰক এইটো ধৰণৰ এটা বেলেগ ধৰণৰ অপৰাধ য'ত এটা মনোবৈজ্ঞানিক দিশো থাকে গতিকে মই ভাবোঁ যে নাৰীজনিত অপৰাধৰ সম্পৰ্কত এটা সামাজিক দায়িত্ববোধ এটা থকা উচিত কাৰণ আমি চাব লাগিব জেণ্ডাৰ চেন্সিটাইজেশ্যন বুলি যিটো আমাৰ কথা আছে মোৰ ক্লাছমেট বা মোৰ লগত কাম কৰা সহকৰ্মী তেখেতৰ প্ৰতি কেনেধৰণৰ ধৰণৰ মই ব্যৱহাৰ কৰা উচিত এইবিলাকৰ কথা আমি আচলতে জানিবই লাগিব সমান্তৰালভাৱে ৰাজ্যত সংঘটিত হৈছে বেংক জালিয়াতিৰ ঘটনা নোহোৱা হৈছে বেংকৰ একাউণ্টৰ পৰা ধন ইয়াৰ বাবে জগৰীয়া কোন যিবিলাকত বেংকৰ মানুহ জড়িত আছে বুলি প্ৰমাণ হয় তেওঁলোকক নিশ্চয়কৈ আমাৰ ব্যৱস্থাও লোৱা হৈছে আৰু বেংকৰ ফালৰ পৰাও তেওঁলোকৰ নিজস্ব ব্যৱস্থাও আছে আচলতে গতিকে মই ভাবোঁ তেওঁলোকৰ নিজৰ ব্যৱস্থাটো আৰু যদি শক্তিশালী কৰি তুলিব পৰা যায় আৰু আমাৰ পুলিচৰ ইনভেষ্টিগেশ্যনবিলাকো খুব ভাল এভিডেন্স বেছড ইনভেষ্টিগেশ্যন হয় যাতে আৰু দোষীয়ে যেতিয়া শাস্তি পায় তেতিয়া বহুত সময়ত প্ৰতিহত হৈ যায় কামবিলাক দ্ৰুতগতিত বৃদ্ধি পোৱা এনেবোৰ অপৰাধ ৰুধিবলৈ অসম আৰক্ষীয়ে লৈছে বিশেষ ব্যৱস্থা প্ৰশিক্ষণত আৰক্ষী জোৱানক শিকোৱা হৈছে অপৰাধ ৰোধৰ বিশেষ টিপছ প্ৰশ্ন হয় আৰক্ষীৰ এই ব্যৱস্থাই ৰোধ কৰিব পাৰিবনে দ্ৰুতগতিত বৃদ্ধি পোৱা অপৰাধজনিত ঘটনা ভিডিঅ' জাৰ্ণেলিষ্ট কংকন বৰদলৈৰ সহযোগত বিনয় কলিতাৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী